বৰপেটাৰ 28 গৰাকী বিদেশী নাগৰিকক ডিটেনচন কেম্পলৈ প্ৰেৰণ ঘোষিত বিদেশী নাগৰিকৰ দলটোত আছে 19 জন পুৰুষ আৰু 9 গৰাকী মহিলা বৰপেটা বিদেশী ন্যায়াধীকৰণ আদালতত তেওঁলোকক অবৈধ নাগৰিক হিচাপে ঘোষণা কৰা হৈছিল গোৱালপৰাস্থিত ডিটেনচন কেম্পলৈ প্ৰেৰণৰ সময়ত বৰপেটা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখত সৃষ্টি হয় অভাৱনীয় পৰিস্থিতিৰ বৰপেটাৰ 28 গৰাকী বিদেশী নাগৰিকক ডিটেনচন কেম্পলৈ প্ৰেৰণ কৰা হৈছে আৰু এই ঘোষিত বিদেশী নাগৰিকৰ দলটোত আছে 19 জন পুৰুষ আৰু 9 গৰাকী মহিলা বৰপেটা বিদেশী ন্যায়াধীকৰণ আদালতত তেওঁলোকক অবৈধ নাগৰিক হিচাপে ঘোষণা কৰা হৈছিল গোৱালপৰাস্থিত ডিটেনচন কেম্পলৈ প্ৰেৰণৰ সময়ত বৰপেটা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখত সৃষ্টি হয় এই অভাৱনীয় পৰিস্থিতি আধার কার্ড পান কার্ড লই যাব আর দুটো ফটো লই যাব সোমবারে লই যাব আপনার একটু আপনার সহি পত্র রাখবো রাখি দিলে আপনার